অভয়াপুৰীত অভয়েশ্বৰী প্ৰিমিয়াম লীগ ক্ৰিকেট খেল প্ৰতিযোগিতা। অভয়াপুৰীৰ অভয়েশ্বৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰকেইজনমানৰ উদ্যোগত অভয়েশ্বৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ খেলপথাৰত অভয়েশ্বৰী প্ৰিমিয়াম লীগ নামেৰে ক্ৰিকেট খেল প্ৰতিযোগিতাৰ শুভোদ্বোধন কৰা হয়। এই প্ৰতিযোগিতাখনৰ উদ্বোধনী মুহূৰ্তত অভয়াপুৰীৰ বিশিষ্ট সমাজকৰ্মী নীতিশ ৰঞ্জন দাসে উপস্থিত থাকি পতাকা উত্তোলন কৰাৰ লগতে খেল সম্পৰ্কে কিছু মূল্যৱান বক্তব্য প্ৰদান কৰে। উদ্যোক্তাসকলে জানিবলৈ দিয়া মতে উক্ত প্ৰতিযোগিতাৰ বিজয় দলক নগদ 50,000 টকা আৰু বিজেতা দলক নগদ 25,000 টকা পুৰস্কাৰ হিচাপে দিয়া হ'ব বুলি জনায়। আজি আমাৰ অনুশীলত অনুষ্ঠিত হোৱা অভয়েশ্বৰী প্ৰিমিয়াৰ লীগৰ আমি ছিজন 1 বুলি খেলখন প্ৰতিষ্ঠিত কৰাৰ ফুল আয়োজন কৰিলোঁ। তাতে আমাৰ বিশিষ্ট অতিথি হিচাপে আমাৰ সমাজৰ সকলোৰে নন আমাৰ জনপ্ৰিয় আমাৰ দাদাক লগ পাই ইয়াতে আমি যিখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ আৰু আমাৰ যিখিনি ইয়াতে উপস্থিত ৰাইজ আছে প্লাছ আমাৰ সমগ্ৰ অভয়াপুৰীবাসী লৈ আমি যিখিনি আপোনালোকে পাৰে আমাক সহায় সুবিধা আগবঢ়াব আৰু সেইখিনি কামনা কৰিয়ে আজি আমাৰ খেলখন আমি প্ৰতিষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। ধন্যবাদ। এতিয়ালৈকে আমাৰ ইয়াতে 10টাৰ ওপৰ টীম আপোনাৰ দলে আপোনাৰ যোগদান হৈ গৈছে অলৰেডি আৰু বাকী আপোনাৰ যেনে আজি 6 তাৰিখ আজিৰ পৰা ষ্টাৰ্টিং হ'ল বাকী কালি আৰু আপোনাৰ টেলিফোনিক ফোনৰ এতিয়া আমাৰ ডিব্ৰুগড় যোৰহাট গোলাঘাটৰ পৰা আপোনাৰ টীম দল আহি আছে ইপিনে কোকৰাঝাৰৰ দল আহি আছে মানে আমি আমাৰ মানে মেক্সিমাম আমি টীম দল আমি 32টালৈকে ল'ম তাতে আমাৰ 15 হলৰ ওপৰত কণ্টেক্ট হৈ গৈছে কিন্তু আমাৰ ইয়াতে যোগদান আপোনাৰ 10টাৰ ওপৰত কৰিছে বাকী আমাৰ সদ অসম ভিত্তিত কৰিছোঁ চ' মানে বাকী সকলো জেগা সকলো ডিষ্ট্ৰিক্টৰ পৰা মানে টীমে যোগাযোগ কৰি আছে আৰু কালিৰ ভিতৰত আমি আমাৰ মেক্সিমাম টীম আছে টাৰ্গেট 32 তাতকৈ হৈ যাব বুলি আমি কামনা কৰিছোঁ। আমাৰ খেলখনৰ নামে দি আছোঁ অভয়েশ্বৰী প্ৰিমিয়াৰ লীগ কাৰণ আমি যিকেইটা আমাৰ কমিটিৰ ল'ৰা আছে আমি গোটেইকেইটা আমি এলুমিনি হয় আমি মানে আমাৰ এক্স ষ্টুডেণ্ট হয় অভয়েশ্বৰী স্কুলৰ চ' সেইটো স্কুলৰ উদ্যোগতে সেইটো স্কুলৰ যিটো ফিল্ড সেইটো অভয়েশ্বৰী ফিল্ড ইয়াতে আমি খেলখন আজি কৈছোঁ যাৰ কাৰণে নামটো আমি অভয়েশ্বৰী প্ৰিমিয়াৰ লীগ দিছোঁ। অসমৰ প্ৰায়ভাগ জিলাৰ পৰা খেলুৱৈসকল খেলখনত অংশগ্ৰহণ কৰিছে বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। এই অভয়েশ্বৰী প্ৰিমিয়াম লীগ খেলখনৰ শুভোদ্বোধনী অনুষ্ঠানত অভয়াপুৰীৰ বিশিষ্ট সমাজকৰ্মী নীতিশ ৰঞ্জন দাস, অভয়াপুৰীস্থিত ফেকাল্টি MP হাইস্কুলৰ স্বত্বাধিকাৰী দেৱানন্দ দাসৰ লগতে বিভিন্ন আমন্ত্ৰিত অতিথিসকল উপস্থিত থাকে। প্ৰথমে ধন্যবাদ মই জনাইছোঁ অভয়েশ্বৰী প্ৰিমিয়াৰ লীগৰ কমিটিক যে মোৰ নিচিনা এজন ক্ষুদ্ৰ ব্যক্তিক নিমন্ত্ৰণ দিয়াৰ কাৰণে। তাৰোপৰি আজিৰ এই প্ৰচেষ্টা আজিৰ এই ক্ৰিকেট খেলটো আমাৰ শাৰীৰিক মানসিক তথা এক ৰিলেশ্যনৰ যি বাৰ্তা এখেতসকলৰ দ্বাৰা গোটেই অসম তথা এই আপোনালোকৰ ডিজিটেল ছিষ্টেমত গোটেই ৱৰ্ল্ডে ক'ব পাৰি আজি আমাৰ সেইকাৰণে এই কমিটিটোক মই বিশেষভাৱে আকৌ এবাৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আজিৰ এই ক্ৰিকেট খেলটো আজি অভয়েশ্বৰী স্কুলৰ লগত থকা নামটোৰ লগতে ক্ৰিকেট এক নতুন ইতিহাসৰ পাতনি মেলিলে। মই আশা কৰিছোঁ এই পাতনিটোই অসমৰ বুকুত এদিন 1 নম্বৰ ক্ৰিকেট খেলৰ কমিটি হৈ ৰূপ ল'ব। তাৰ লগত অসমীয়া ৰাইজ তথা ভাৰতবৰ্ষৰ প্ৰতিটো ৰাইজে যাতে এখেতসকলক সহায় কৰে আৰু আমি
অহা দিনগুলার দিন দিনত যাতে আরো ভালকে নতুন উদ্যমেরে ভারতবর্ষের প্রতিটি ঠাইর পর আনি যাতে ক্রিকেট খেলা আমি পালন করব পারো, মানে কম্পিটিশন পাতিব পারো, এই কামনার অসমবাসী রাইজর ওসর মই আশীর্বাদ বিচারিছো। অভয়াপুরীর পৰা ইনামুল আহমেদৰ রিপোর্ট, অসম টুডে।